Hello everyone. আজি আমি ডিসকাস কৰিম আপোনাৰ বিজনেছৰ ইউনিক আইডিয়াটো, আপোনাৰ ইউনিক প্ৰডাক্টটো, আপোনাৰ ইউনিক সাৰ্ভিসটো যদি কোনোবাই কপি কৰে তেতিয়া আপুনি কি কৰিব? তেলা আপুনি কেনেকৈ আপুনি নিজৰ প্ৰডাক্টটো প্ৰুভ কৰি ৰাখিব, নিজৰ সাৰ্ভিসটো প্ৰুভ কৰি ৰাখিব যাতে কোনো কপি কৰিব নোৱাৰে। সেই বিষয়ে ডিসকাস কৰিম। এতিয়া মেইন কথাটো হ'ল যদি আপুনি যি প্ৰডাক্টে সেল নকৰক কিয়, আপুনি যি আইডিয়াত আপুনি কাম নকৰক কিয়, আপোনাৰ ইউনিক আইডিয়া হওক, যি প্ৰডাক্ট সাৰ্ভিস আৰু আইডিয়া সকলোবোৰ বস্তু কপি কৰিব পৰা যায়, যি লেভেলতে নহওক কিয়। আপোনাক কম্পিটিটৰে আপোনাক কপি কৰিব পৰা যায়, তেওঁক আপোনাক হেক কৰিব পৰা যায়। আপুনি কেনেদৰে বিজনেছ কৰিছে অনলাইনেতো সকলো গমেই পোৱা যায়, আপোনাৰ ফানেলটো গম পোৱা যায়, কেনেদৰে আপুনি অনলাইনত আপুনি বিজনেছ কৰিছে, কি এডভাৰটাইজ কৰি আছে, গুগলত কি এডভাৰটাইজ চলাইছে, কেনেদৰে আপোনাৰ অডিয়েন্সটো ক্ৰিয়েট কৰিছে, সকলোবোৰ অনলাইনত এইবোৰ হেক কৰিব পৰা যায়। গতিকে আপুনি আপোনাৰ ইউনিক আইডিয়াটো কেতিয়াও কপি প্ৰুফ কৰি ৰাখিব নোৱাৰে। আৰু এইটো আপোনাৰ আগতেও হৈ আছে, এইটো আগতেও আপোনাৰ কম্পিটিটৰে আপোনাক কপি কৰা দেখা গৈছে, আপোনাৰ কোম্পানীবোৰক এতিয়াও কৰে আৰু পিছলৈও কৰি থাকিব। কিন্তু এতিয়া মেইন সিক্ৰেটটো কি হ'ল? ইয়াতে মেইন সিক্ৰেটটো হ'ল যে আপুনি আপোনাৰ প্ৰডাক্ট, আপোনাৰ সাৰ্ভিস, আপোনাৰ আইডিয়া সদায় কপি হৈ থাকিব আৰু পিছলৈও হৈ থাকিব। কিন্তু কোনো মানুহে আপোনাৰ যোনটো ৱৰ্ক এথিক আছে আপোনাক কোনো কপি কৰিব নোৱাৰে। আপোনাৰ যোনটো ৱৰ্ক এথিক, আপোনাৰ ৱৰ্কিং এনভাইৰনমেণ্ট, আপুনি যেনেকুৱা এজন ইউনিক হয়, আপোনাৰ পাৰ্চনেলিটি, আপোনাৰ বিজনেছৰ যোনটো পাৰ্চনেলিটি সেইটো ইউনিক হয়। কোনো বেলেগ কপি কৰিলে আপোনাৰ প্ৰডাক্টটোহে কৰিব পাৰিব, আপোনাক কপি কৰিব নোৱাৰে। গতিকে মানুহে যেতিয়া আপোনাৰ পৰা বাই কৰে, অকল প্ৰডাক্টটোৰ কাৰণে বাই নকৰে, সেইটো আপোনাৰ লগত ট্ৰাষ্ট কৰে, সেইটো কাৰণে বাই কৰে। মেইন ফেক্টৰটো হ'ল ট্ৰাষ্ট। যেতিয়া আপোনাক ট্ৰাষ্ট কৰিব তেতিয়া আপোনাৰ পৰা বাই কৰিব। একেটা প্ৰডাক্ট বেলেগে যদিও চেল কৰে, সেইটো প্ৰডাক্ট আপোনাৰ হিট নহ'বও পাৰে। এনেকুৱা বহুত এক্সাম্পল আছে যোনে বেলেগ কম্পিটিটৰৰ পৰা কপি কৰিছে, সম্পূৰ্ণ কপি কৰিছে, কিন্তু ফেইল হৈ গৈছে। ইয়াৰ মেইন কাৰণ হ'ল তেওঁলোকে যোনটো অডিয়েন্সে তেওঁক ট্ৰাষ্ট নকৰে, কিন্তু আপোনাক ট্ৰাষ্ট কৰে। সেইটো হৈছে বিজনেছৰ মেইন সিক্ৰেট, মাৰ্কেটিঙৰ মেইন সিক্ৰেট, এইটো হৈছে ট্ৰাষ্ট। যদি আপুনি নিজৰ প্ৰডাক্ট আৰু সাৰ্ভিসটো আৰু ইউনিক আইডিয়াটো আপুনি প্ৰুভ কৰি ৰাখিব বিচাৰে, সেইটো আপুনি টাইম ৱেষ্ট কৰা হ'ব। সেইটো কাৰণে সেইবোৰত টাইম ৱেষ্ট নকৰিব। আপোনাৰ নিজৰ পাৰ্চনেল যোনটো বিজনেছৰ যোনটো ভিজন আছে সেইটো আপুনি গ্ৰ' কৰক। আপোনাৰ যোনটো ট্ৰাষ্ট ফেক্টৰ আছে, মানুহক কেনেকৈ কানেক্ট কৰিছে, সেইবোৰ আপুনি বিল্ড কৰক। এতিয়া বাকী প্ৰডাক্ট সাৰ্ভিস আপোনাৰ তেওঁলোকে ল'বই, কাৰণ তেওঁলোকে আপোনাৰ ওপৰত ট্ৰাষ্ট কৰে। গতিকে এইটো কথাৰ ওপৰত মন দিব। এইটো এটা বহুত ইম্পৰ্টেণ্ট টপিক আছিলে। যদি আপুনি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আৰু যদি ডিজিটেল মাৰ্কেটিঙৰ বিষয়ে জানিব বিচাৰে, নিজৰ বিজনেছ এপ্লাই কৰিব বিচাৰে আৰু নিজৰ বিজনেছটো গ্ৰ' কৰিব বিচাৰে, তেতিয়াহ'লে মোৰ 5 days স্মল বিজনেছ ট্ৰান্সফৰমেশ্যন চেলেঞ্জ মাষ্টাৰ ক্লাছত আপুনি এনৰোল কৰিব পাৰে। তলত আপুনি ডেছক্ৰিপশ্যনত আপোনাৰ লিংকটো পাই যাব। লিংকটো ক্লিক কৰিলে আপুনি লেণ্ডিং পেজত যাব মোৰ, তাতে আপুনি এনৰোল কৰিলে আপুনি উইদিন 5 days এটা মাষ্টাৰ ক্লাছত জইন কৰিলে উইদিন 5 days আপুনি নিজৰ বিজনেছটো ট্ৰান্সফৰ্ম কৰিব পাৰিব, অনলাইন লৈ যাব পাৰিব। এটা চিম্পল চিষ্টেম এটা বনোৱাইছে যাতে সকলোৱে ইউজ কৰিব পাৰে আৰু কোনো কমপ্লিকেশ্যন নাই। আৰু এটা চিম্পল চিষ্টেমৰ দ্বাৰা আপুনি নিজৰ বিজনেছটো অট'মেট কৰিব পাৰিব আৰু নিজৰ চেল আৰু লিড জেনেৰেট কৰা প্ৰচেছটো অট'মেট কৰিব পাৰিব আৰু বিজনেছটো গ্ৰ' কৰিব পাৰিব। তেতিয়াহ'লে আজিলৈ ইমানেই। মোৰ নাম ৰূপম শৰ্মা, মই এজন ডিজিটেল মাৰ্কেটাৰ আৰু চেলছ ফানেল এক্সপাৰ্ট। ধন্যবাদ।